মা দেউতাক তেওঁলোকে চৰ্ত দিছে সমাজে যে মোৰ ঘৰৰ লগত যদি তেওঁলোকে সম্পৰ্ক ৰাখে, কোনো যদি সম্পৰ্ক ৰাখে তেওঁলোকক পুনৰ ঘৰিয়া কৰা হ'ব। মুছলমান ছোৱালী বিয়া পাতি মই 7 বছৰ ছমাহে এঘৰীয়া হৈ আছো। শতাধিক ভকত বৈষ্ণৱ সাক্ষী হৈ ৰৈছিল মোৰ বিয়াত, কিন্তু সমাজে আমাক মানি নললে, বান্ধি দিলে কেইটামান চৰ্ত। মা দেউতাই মোক এৰিব লাগিব, অন্যথা সমাজে চিৰজীৱন এঘৰীয়াকৈ ৰাখিব মা দেউতা আৰু পৰিয়ালক। এতিয়া মই ঘৰলৈও যাব নোৱাৰো, ৰাইজে দেখাকৈ মা দেউতাক মাতিব নোৱাৰো। মোৰ মৃত্যুৰ পিছতো হয়তো মোৰ মৃতদেহ গাঁতত পুতি থব। এয়া তিনিচুকীয়া কাষপথাৰৰ ঘটনা। এয়া মিন্টু তালুকদাৰ আৰু তেওঁৰ পত্নী। ঘৰৰ পৰা মাত্ৰ 3 কিলোমিটাৰ আঁতৰত এটা ভাড়াঘৰত থাকে মিন্টুৰ পৰিয়াল। কিন্তু শুনি আচৰিত হ'ব, যোৱা 7টা বছৰে যাব পৰা নাই নিজ ঘৰলৈ, কাৰণ মিন্টুক এঘৰীয়া কৰি ৰাখিছে আজিৰ তথাকথিত সমাজে। ২০১৫ চনৰ ফেব্ৰুৱাৰী মাহত প্ৰেমসূত্ৰে হিন্দু ধৰ্মৰ সম্পূৰ্ণ ৰীতি নীতিৰে বিবাহপাশত আবদ্ধ হৈছিল এগৰাকী মুছলমান যুৱতীৰ সৈতে। শতাধিক ভকত বৈষ্ণৱক সাক্ষী কৰি এগৰাকী গোসাঁয়ে মিন্টুক উদ্ধাৰ কৰি প্ৰায়চিত্ত কৰোৱাই পত্নীৰ স্বীকৃতি দিছিল মুছলমান যুৱতীগৰাকীক। কিন্তু পৰিতাপৰ কথা, তৎসত্ত্বেও সমাজে মানি নললে মিন্টুক আৰু কঠোৰ সিদ্ধান্ত গ্ৰহণ কৰিলে সমাজে। এঘৰীয়া কৰা হ'ল মিন্টুক, তদুপৰি বান্ধি দিয়া হ'ল কেইটামান কঠোৰ চৰ্ত। যদিহে মিন্টুক জন্মদাতা পিতৃ মাতৃয়ে এৰি নিদিয়ে, তেনেহ'লে সমাজে চিৰজীৱনৰ বাবে এঘৰীয়া কৰি ৰাখিব পিতৃ মাতৃসহ পৰিয়ালকো। মিন্টুৰ সৈতে কোনো ধৰণৰ সম্পৰ্ক ৰাখিব নোৱাৰিব বুলিও স্পষ্ট ঘোষণা কৰিলে সমাজে, যাৰ পৰিপ্ৰেক্ষিতত চৰম সিদ্ধান্ত ল'বলৈ বাধ্য হ'ল এগৰাকী মিন্টু তালুকদাৰে। পত্নীক লগত লৈ নিজৰ ঘৰখন সদায়ৰ কাৰণে এৰি আহিবলৈ বাধ্য হ'ল মিন্টুৱে। 15 চনৰ ফেব্ৰুৱাৰী মাহত বিবাহত আবদ্ধ হৈছিলোঁ। বিবাহত আবদ্ধ হোৱাৰ পিছৰ পৰাই ঘটনাটো মানে তেতিয়াৰ পৰাই মোটামুটি এঘৰীয়া হিচাপে এনেদৰে মানে দিন অতিবাহিত কৰিবলৈ গৈছে। যিহেতু মই যিগৰাকী মুছলমান ছোৱালী বিয়া কৰাইছোঁ, আচলতে তেখেতৰ পিতৃ এগৰাকী হিন্দু ধৰ্মৰ লোক, বড়োবাদী লোক, আৰু তেখেতৰ মাতৃ মুছলমান সম্প্ৰদায় এগৰাকী ছোৱালী আছিলে, পিছলৈ মহিলা হ'লগৈ আৰু। আচলতে তেওঁলোকে কি নীতি নিয়মত কেনেকৈ আছে সেইখিনি মই নাজানো। যিহেতু পিতৃ আমাৰ ভাৰতবৰ্ষৰ পিতৃপ্ৰধান দেশ হিচাপত পিতৃ অনুযায়ী আচলতে ল'ৰা ছোৱালী হ'ব লাগে। সেই হিচাপত মোৰ পত্নী বৰুৱা লিখে ঘৰটো, বা ঘৰৰ পৰি গোটেইখিনিয়ে বৰুৱাই লিখে। সেই হিচাপত মই যদিও বৰুৱা লিখে, তথাপিতো মই আমাৰ যিটো আমি মটৰ সমাজত থাকোঁ বা সমাজখন আমি মটকত সকাম নিকাম নীতি নিয়মবিলাক হয়, গতিকে আমি মটৰ সমাজৰ নীতি নিয়ম অনুসৰি এগৰাকী চাবুৱাৰ মটক মায়া মৰাৰ এগৰাকী গোসাঁইৰ থ্ৰুৱেদি আমি উদ্ধাৰ পৰাই প্ৰায়চিত্ৰ হৈছিলোঁ। আৰু উদ্ধাৰ প্ৰায়চিত্ৰ হৈ কেনে মই বিবাহখন কৰাইছিলোঁ, আৰু তাত সামাজিক নিয়মেৰে মই গোটেই বিবাহখন কৰাইছোঁ। শতাধিক তাত ভকত বৈষ্ণৱ উপস্থিত আছে, তেওঁলোকৰ উপস্থিতিত তেওঁলোকক সাক্ষী কৰি সম্পূৰ্ণ যি আছিলে ৰীতি নীতি অনুসৰি মই বিয়া কৰাইছিলোঁ। আৰু বিয়া পতাৰ পিছতো কিন্তু আজি প্ৰায় 7.5 বছৰ ইতিমধ্যে অতিক্ৰম কৰিছে, তাৰপিছতো কিন্তু আজিৰ তাৰিখত মোক সেইখন সমাজে এঘৰীয়া কৰি ৰাখিছে। কেৱল ইমানেই নহয়, পুত্ৰৰ সৈতে পিতৃ মাতৃয়ে ফটো উঠাৰ কাৰণে পিতৃ মাতৃকো আনকি পুনৰ এঘৰীয়া কৰিলে সমাজৰ তথাকথিত বৰমূৰীয়াসকলে। মা দেউতাক তেওঁলোকে চৰ্ত দিছে সমাজে যে মোৰ ঘৰৰ লগত যদি তেওঁলোকে সম্পৰ্ক ৰাখে, কোনো যদি সম্পৰ্ক ৰাখে তেওঁলোকক পুনৰ এঘৰীয়া কৰা হ'ব। গতিকে মই ভবা নাই যে মই এটা যিহেতু ধৰি লৈছোঁ মই ভুলেই কৰিলোঁ, আইনগতভাৱে মই কোনো ভুল কৰা নাই, বা আজিৰ তাৰিখত আজিৰ যুগত মই ভুল কৰা নাই। মই এগৰাকী যিমানখিনি পঢ়িছোঁ শুনিছোঁ দেখিছোঁ সেই অনুপাতে মই কওঁ যে মই ভুল কৰা নাই, তথাপিতো মই সমাজৰ ৰীতি নীতি অনুসৰি মানি ল'লোঁ মই ভুল কৰিছোঁ। কিন্তু আকৌ বাৰে বাৰে মই ভুল কৰি মোৰ মানে জন্ম দিয়া পিতৃ মাতৃক মই আচলতে বিপদত, বা তেওঁলোকক যে এঘৰীয়া কৰি ৰাখক, তেওঁলোকে যে আকৌ মনোকষ্ট পাওক, মই সেইটো ভবা নাই বা অনুভৱ কৰা নাই। গতিকে মই যদিও ভীষণ কষ্টত আজি 7টা 8টা বছৰ অতিক্ৰম কৰি গৈছোঁ,
প্রতিটো বিহুতে হোক প্রতিটো যিকোনো অনু মানে আমার অসমীয়া সংস্কৃতিবিলাক হওঁতে মই বুকুর ভিতর যে ধরনের খুন্দিয়াই মই পার করে লৈ যাবলৈ মই বাধ্য হৈছো। গতিকে এনে ধরনের পার করে নিছো আসলে যে আকৌ এবার তেওঁলোকক কষ্ট নিদো বুলিয়েই কথাখিনি এনেকে রাখি থোৱা হৈছে। অসমীয়া আমি গাঁৱলীয়া সমাজত বাস করা তিনিচুকীয়া জেলার কাকোপথাৰৰ লাজুম গাঁও সম্পূর্ণ গাঁৱলীয়া এটা রীতি নীতি থকা এখন গাঁও। আর সেই গাঁওখনের এগারী সরপ্রায় সম্পূর্ণ একটা হেৰিয়ত ডাঙৰ দীঘল হোৱাৰ অনুপাতে আমি বিহু অসমীয়া সংস্কৃতি আমাৰ তেজত আছিলোঁ। এটা বিহু হোৱাৰ লগে লগে বিহু যেতিয়া মানুহৰ বিহুৰ দিনটো আহে সেই দিনটোতো স্বাভাৱিকতে পিতৃ মাতৃলৈ মনত পৰিবই, জন্ম দিয়া পিতৃ মাতৃ। আৰু আমি খুব দৰিদ্ৰ পৰিয়ালৰ পৰা আহিছোঁ, আচলতে দুখীয়া এটা পৰিয়াল আমি, মা দেউতা ঘৰখন বৰ্তমানো খুব এটা দুখীয়া। গতিকে দুখীয়া মানুহৰ নিজৰ সংস্কৃতিৰ প্ৰতি বেছি টান থাকে, সেইটো স্বাভাৱিক কথা। গতিকে সেই অনুপাতে আমাৰ খুব বেছি টান আছে, কিন্তু উপায় নাই। মিন্টুৰ প্ৰশ্ন, আজিৰ পৰা প্ৰায় আঢ়ৈ তিনি বছৰমানৰ আগতে মই আমাৰ এগৰাকী মোৰ এগৰাকী বাইদেউ, একমাত্ৰ বাইদেউ তিনিচুকীয়াত বিয়া হৈছে। তিনিচুকীয়াত মই কিবা সূত্ৰে যাওঁতে তাত মানে মাহঁতো আছিলে, মই বাইদেউ ঘৰত সোমালোঁ আৰু সোমাই মোৰ ঘৰৰ লগত সেইটো ৰিলেশ্যন আছে, বাইদেউ হওক বাকী তেওঁলোকৰ লগত মই অহা যোৱা কৰি থাকোঁ। তাত সময়তে মা তাতে আছিলে, তেতিয়া আমি এটা মানে কি হ'ল মাগুৰী বিল বুলি যিখন বিল কয় আচলতে পশু পক্ষীৰ কাৰণে জানা চবেই জানে, তাত গৈ মানে মানুহ যায় পৰ্যটক যায় আহে, আমিও তাত গৈ এসাঁজ খাওঁ বুলি তাত এদিন গ'লোঁ। মা আছিলে, বাইদেউ আছিলে, ভিনদেউ আছিলে আৰু আমাৰ পৰিয়ালটো আছিলে। তাত আমি কেইখনমান ফটো তুলিছিলোঁ আৰু তেনেকুৱা এখন ফটো আচলতে কোনোবাই মানে মই তেতিয়ালৈকে ফেচবুকত দিয়া নাছিলোঁ, মগজত আচলতে অহাই নাই, সেইটো দিলে যে আমি বিপদত পৰিম নেকি, কিবা হ'ব নেকি, ঘৰখন এঘৰীয়া কৰিব নেকি। ভিনদেউৱে নে বাইদেউৱে কোনোবাই ফেচবুকত সেই ফটোকপি শ্বেয়াৰ কৰি দিলে আৰু ফেচবুকত শ্বেয়াৰ কৰি দিয়াৰ পিছতে গল কথা গুচিলে। তাৰপিছত বহুদিন পাৰ হৈ গ'ল, প্ৰায় যদি তিনি বছৰ হৈছে প্ৰায় আঢ়ৈমান বছৰ পাৰ হৈ গ'ল। কিন্তু ছমাহমানৰ ইয়াৰ আগত মই বৰ্তমানৰ পৰা ছমাহমানৰ আগত কি হ'ল, সেই ফটোখনো অযোৰহাটত পুনৰ মোক মানে মা দেউতা ঘৰখনক এঘৰীয়া কৰি দিলে। তাৰপিছত এঘৰীয়া কৰি দিয়াৰ পিছত এটা মানে পৰিৱেশ আহি গ'ল যে মই কেতিয়াও সেই ঘৰখনলৈ মই মোৰ জন্ম দিয়া মাক বাপক আকৌ দুখ দিওঁ বুলি, মই দুখ পাব অন্তৰত মনোকষ্ট পাব বুলি ভাবি মই যোৱাই নাই। আকৌ দুখ দিয়াৰ পিছত যেতিয়া কথাখিনি মই গম পালোঁ, এদিন ৰাতিপুৱা দেউতা আহি কান্দি কান্দি মোক গোটেই কথাখিনি ক'লে, তেতিয়া মানে মই উপায় নাইকিয়া হৈ কিনে মই আৰক্ষী আচলতে কাষ চাপিব লগা এটা পৰিৱেশ হ'ল। দুদিন পূৰ্বে মঙলদৈত আন সম্প্ৰদায়ৰ ছোৱালীক বিয়া কৰোৱাৰ বাবে সাতাইছ বছৰ ধৰি এঘৰীয়া কৰি ৰখা অতুল শৰ্মাক মৃত্যুৰ পিছত সৎকাৰ নকৰি গাত খান্দি পুতি থোৱা হ'ল। আৰু এই ঘটনাৰ পিছতে এতিয়া পোহৰলৈ আহিছে মিণ্টু তালুকদাৰৰ কাহিনী। প্ৰশ্ন হয়, বিশ্বায়নৰ যুগত তথ্য প্ৰযুক্তিবিদ্যাৰ ক্ষেত্ৰতো আগবাঢ়ি যোৱা বৰ্তমান সময়ত সমাজৰ এই সিদ্ধান্তসমূহ কিমান গ্ৰহণযোগ্য? জাত যাব বুলি কোৱা সমাজৰ মাজৰ পৰা কেতিয়া আঁতৰ হ'ব অন্ধবিশ্বাসসমূহ? একবিংশ শতিকাত ঘটা এই ঘটনাসমূহৰ বিৰুদ্ধে কোনে মাত মাতিব, কোনে বাধা দিব কাক? শিক্ষিত হ'লেও যেন অজ্ঞান আন্ধাৰত মজ্জিত হৈ আছে আজিৰ একাংশ তথাকথিত লোক, যিখন অসমত মহাপুৰুষ গুৰুজনাই গাৰুৰ গোবিন্দৰ পৰা চান্দখালৈকে ভেদাভেদ পাহৰি এখন মানুহৰ সমাজ গঢ়াৰ কথা তাহানিতে চিন্তা কৰিছিল। গুৰুজনাৰ জন্মৰ আজি প্ৰায় 570 বছৰৰ পিছতো জাত পাত উচ্চ নীচৰ বাচ বিচাৰত আমি নিমগ্ন হৈ আছো। ধিক্কাৰ সেইসকলক যিসকল কেৱল মাত্ৰ মানুহ আৰু কীৰ্তিলৈ পশুতকৈ জিঘাংকু হৈ পৰিছে। ডুমডুমাৰ পৰা জয়ন্ত মৰাণৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।